জামুগুৰিহাটৰ খকন বস্তিৰ প্ৰিয়ংকা বদ্ৰাক সহায়ৰ প্ৰয়োজন জামুগুৰিহাটৰ খকন বস্তিৰ চিমন বদ্ৰা আৰু চুকাৰু বদ্ৰাৰ বিছ বছৰীয়া কন্যা প্ৰিয়ংকা বদ্ৰা বিগত এমাহ ধৰি এক জটিল ৰোগত আক্ৰান্ত হৈ আছে উন্নত চিকিৎসাৰ বাবে দৰিদ্ৰ পৰিয়ালটিয়ে এতিয়া কন্যা সন্তানটিক লৈ চিন্তিত হৈ পৰিছে আজি দুৰ্ভগীয়া পৰিয়ালৰ কাষত গোৰ্খা ছাত্ৰ সন্থাৰ বিষয়ববীয়া তথা আদিবাসী ছাত্ৰ সন্থাৰ আচাৰ বিষয়ববীয়া উপস্থিত হৈ প্ৰিয়ংকা বদ্ৰৰ আশু আৰোগ্য কামনা কৰাৰ লগতে ৰাইজৰ সহযোগত গাড়ীৰ ব্যৱস্থা কৰি চিকিৎসাৰ বাবে টমকিলৈ প্ৰেৰণ কৰে উন্নত চিকিৎসাৰ বাবে জড়িত পৰিয়ালটোৱে মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান জনাইছে কোনো ব্যক্তিয়ে যদি সহায় সহযোগিতা আগবঢ়াব বিচাৰে তেন্তে ভাৰতীয় ষ্টেট বেংকৰ থ্ৰী ছেভেন টু ছিক্স ছেভেন ফ'ৰ টু

প্রথমতে আমার প্রেম ইয়াতে উপস্থিত এইখিনি এইখানে পৰা প্রতিবেদন লওয়ার কারণে আমি বিশেষ করে অসম গোর্ ছাত্র সন্থা উত্তর জামুড়ি আঞ্চলিক সমিতি তথা নত্তর নদার আদিবাসী ছাত্র সন্তাৰ আঞ্চলিক সমিতির পৰা আপনার ধন্যবাদ জ্ঞাপন করেছো হয় এই একবারে একদম পিছপরা অঞ্চল এটা শকন বস্তি গাওয়ার আমার উত্তর মারাদ গাঁ পঞ্চায়ত অন্তর্গত শকন বস্তি গাঁত মানে আপোনাৰ এই পিছপৰা গাঁৱত এই প্ৰিয়ংকা বদ্ৰা বিগত এক মাহ ধৰি যিটো মানে একদম ৰোগীত আক্ৰান্ত হৈ বহি আছিলে ইয়াতে মানে একদম টকা পইচাৰ একদম অ অসুবিধা হোৱাৰ কাৰণে স্থানীয় ৰাইজ ইয়াতে সমবেত হৈ স্থানীয় ৰাইজেও মানে সমবেত হৈ কিছু সাহাৰ্য প্ৰদান কৰি আজি এক মাহৰ ৰোগীত আক্ৰান্ত হৈ থকা সৰু ছাত্ৰী বিছ বছৰীয়া যিটো সৰু ছাত্ৰীজনী মানে সুস্থ হ'বৰ কাৰণে আমি সকলোৱে একগোট হৈ আদিবাসী ছাত্ৰ সন্থা আৰু গৰ্খা ছাত্ৰ সন্থা মিলি আমি একগোট হৈ আজি টুমুকী হস্পিটেললৈ আমি প্ৰেৰণ কৰিব গৈ আছোঁ এই ক্ষেত্ৰত এই অসুস্থ পৰিয়াল এইটো যিটো দৰিদ্ৰ পৰিয়ালৰ মানে সকলো জনগোষ্ঠী সকলো ধৰ্মাৱলম্বী সকলো ৰাজনৈতিক হওক অৰাজনৈতিক হওক সকলো জনগোষ্ঠীক আমি সংগঠন হওক বা যিকোনো সংস্থা সংগঠন আছে সকলোকে আমি সহযোগিতাৰ হাতটো আগবঢ়াবৰ কাৰণে আমি আহ্বান কৰিছোঁ যাতে এই গৰীব পৰিয়ালৰ এই দৰিদ্ৰ পৰিয়ালৰ যিটো কন্যা যিটো শিশু সেই শিশুটিৰ উন্নত চিকিৎসা হৈ চিকিৎসাধীন হৈ ঘৰলৈ যাতে উভতি আহিব পাৰে সেয়ে আমি কামনা কৰিছোঁ ধন্যবাদ দৰিদ্ৰ পৰিয়াল যিহেতু তেখেতৰ দেউতাও নাই মাক অকলেই আছে আৰু সৰু সুৰা সৰু সৰু তেখেতৰ শিশু আছে যথেষ্ট অসুবিধা হয় অসুবিধাৰ সন্মুখীন হয় আৰ্থিক অৱস্থা বহুতেই বেয়া বুলি আমি অনুভৱ কৰোঁ বা দেখিছোঁ যিহেতু সেই হিচাপত যিহেতু আজি সদৌ অসম আদিবাসী ছাত্ৰ সন্তাৰ নেতৃত্বত আৰু যিটো গোৰ্খা ছাত্ৰ সন্তাৰ নেতৃত্বত যিহেতু আমাক সহায় সহযোগিতা এই গাঁও অঞ্চলত কৰিবৰ কাৰণে সিহঁতে আগবাঢ়ি আহিছে নথৈ আমি আনন্দিত হৈ আছোঁ গাঁওবাসী হৈ আৰু তেখেতসকলক আমি ধন্যবাদ দিব বিচাৰিছোঁ আৰু আমি অনুৰোধ কৰোঁ যিহেতু ইমান দুখীয়া দৰিদ্ৰ পৰিয়ালৰ যিহেতু এটি শিশু সন্তানী যিহেতু এক মাহত ধৰি তেখেতে বেমাৰত ভুক্তভোগী হৈ আছে আৰু বহুত ডাঙৰ বেমাৰ বুলি আমি অনুভৱ কৰিব পাৰিছোঁ তেখেতৰ উন্নত চিকিৎসাৰ আৱশ্যক আছে গতিকে আমাৰ আৰ্থিক অৱস্থা ইমানেই বেয়া গাঁওবাসীৰো যাতে সিহঁতেও দুই এক দুই পইচা সিহঁতে আগবঢ়াবৰ কাৰণে সিহঁতক চিন্তা কৰিবলগীয়া হয় কাৰণ সদায় সদায় হাজিৰা কৰি নিজৰ জীৱন যাপন কৰে ইমান পিছপৰা গাঁৱত গতিকে আমি বিশেষকৈ মই এই গাঁও হৈ বিশেষকৈ মই অনুৰোধ কৰিব বিচাৰোঁ যিহেতু এই নিউজ চেনেলৰ যোগেদি যাতে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা দেৱলৈও মই অনুৰোধ কৰোঁ যাতে এই শিশুৰটোক এই নিউজ চেনেলৰ যোগেদি তেখেতক আহ্বান কৰিছোঁ যাতে এই শিশুৰটোক যাতে তেখেতৰ যোগেদিও উন্নত চিকিৎসাৰ কাৰণে সহায় সহযোগিতা আগবঢ়াব বুলি মই বিশেষভাৱে মই অনুৰোধ কৰিছোঁ আৰু লগতে আমাৰ আশা আছে যে এই পিছপৰা গাঁৱলৈ আমাক এইখন এই শিশুটিৰ উন্নতি শি উন্নত চিকিৎসা হ'ব বুলি আমাৰ আশাবিশ আছে যদি আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা দেৱে আমাক যদি এই শিশুটিলৈ সহায় কৰে তেতিয়াহ'লে আমি অতি ভাল পাওঁ গতিকে আমি সদৌ অসমবাসী ছাত্ৰ সন্তা গোৰ্খা ছাত্ৰ সন্তা দুয়োকে আমি এই গাঁৱত আহি কিনে যিহেতু আমাৰ সহায় সহযোগিতা কৰাৰ বাবে আৰু সাংবাদিক বন্ধুলৈ ধন্যবাদ জনাই যি বাদৰা নামৰ ছোৱালী কৰি দুৰাৰোগ্যত ভুক্তি ভুগি আছে বহুত দিনৰ পৰা কি ক'ব মই সৰ্বপ্ৰথমে আমাৰ প্ৰেম তিৱাৰী দাক ধন্যবাদ দিওঁ যে আজি আমাৰ এই খুকন বস্তি অঞ্চলত প্ৰিয়ংকা বদ্ৰা নামৰ ছোৱালীজনী বিগত এক মাহৰ পৰা এই বেমাৰত ভুক্তভোগী আৰু আমি যিটো চাইছোঁ মানে সিহঁতৰ আৰ্থিক অৱস্থা একেবাৰে বেয়া সেইকাৰণে সিহঁতে ট্ৰিটমেণ্ট কৰিবৰ কাৰণে অলপ অসুবিধা আৰু বিশেষকৈ অসুবিধা সেইটোৱেই যে আৰ্থিক অৱস্থা নোহোৱাৰ কাৰণে আজি সি বেমাৰত লিপ্ত হৈ থকা আছে আৰু যথাশক্তি মানে আমি এই বেমাৰী অৱস্থাত থকা ছোৱালীজনীক আজি আঁকছোঁ আৰু আচাৰ নেতৃত্বত আৰু ঘকন বস্তি এৰিয়াৰ যিখিনি ৰাইজ আছে আৰু লগতে আদিবাসী সমাজৰ যিমানেই বিষয়বৰ্গ আছে সিহঁতৰ সৈতে আমি এই ছোৱালীজনীক মেডিকেল ট্ৰিটমেণ্ট কৰিবলৈ লৈ যাবৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু এইমাত্ৰ আমি তাক ট্ৰিটমেণ্ট কৰিবলৈ তুমিকলৈ প্ৰেৰণ কৰিম যে তুমকিত চিকিৎসা হৈ থকা অৱস্থাত যিমানে তাৰ আৰ্থিক অৱস্থা নোহোৱাৰ কাৰণে টকা পইচা যিহে লাগিব বা প্ৰয়োজন হ'ব সেইটোৰ কাৰণে আজি আমাৰ যিখিনি সদৌ অসম আদিবাসী ছাত্ৰ সন্তাৰ নেতৃত্বত যিমানে শোণিতপুৰ জিলা অন্তৰ্গত আছে বিষয়ববীয়া সিহঁতকো মই অনুৰোধ জনাইছোঁ যে যিখিনি ছোৱালীটো বেমাৰত বেমাৰীত ভুক্তভোগী হৈ থকা অৱস্থাত আছে তাক যিমান পাৰোঁ আমি দলে বলে টকা পইচাৰ কাৰণে সহায় সহযোগ আগবঢ়াম বুলি মই দল সংগঠনক অনুৰোধ জনালোঁ